हेलो एवरीवन की खबर आपनालोकर स्वागतम जानाइछो मोर चेनेललै आरो आरम्भ करिबोलैछो आजिर नतुन भिडिओटि आखा करिछो आपनालोके हेखलके एई भिडिओटि साइ थाकिबो आरो लाइक कमेन्ट करिबो आजि आनिछो घरर आमर एबिट आको रेसिपि घरर आम इतिमध्ये पारि खाय हेखै होल आरो हेखरखिनि रे मय आजि एटा भिडिओ बनाबोलैछो सरबटर रेसिपि जिहेतु आम टेङা আমি অকমান জলা নিমখেৰে খানি খাই খুবেই ভাল পাওঁ আৰু সকলোৰে প্ৰিয় হে ভাবিছো জলকীয়া আৰু আমৰ এই কম্বিনেচনটো ৰাখি এবিধ সৰবত বনাওঁ এই সৰবত পি অকমান ইউনিক ধৰণে বনাম আপোনালোকে চাই গৈ থাকিব মই কেনেদৰে বনাই গৈ আছো আহকচোন আৰম্ভ কৰো এতিয়া ভিডিঅটি আজি বনাবলৈ লৈছো চিলি মেংগোৰ এবিধ সুন্দৰ ড্ৰিংক এই ড্ৰিংকবিধ বনাবৰ বাবে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ দৈৰ পানী দৈৰ গোটা অংশ মই নলওঁ কেতিয়াবা এনেদৰে চাবচোন আপোনালোকে যেতিয়া দৈ জমা কৰি থয় বেছিভাগ পানী জমা হয় আৰু দৈৰ পৰিমাণখিনি বহুত কম থাকে তেতিয়া মই এই পানীবোৰ চৰবত বনাই খাওঁ অকণমান নিমখেৰে কাৰণ দৈয়ে যিহেতু চৰ্বি কমোৱাত সহায় কৰে আজি মই বনাম পকা আমেৰে এই দৈ পানীখিনি ইয়াৰ বাবে মই ইয়াতে পকা আম এটা সৰু সৰু পিচ কৰি কাটি লৈছোঁ আৰু যিহেতু মই চিলি মেংগো বুলি কৈছোঁ সেয়ে মই ইয়াতে পকা জলকীয়া এটা একদম সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে সেউজীয়া জলকীয়াও ল'ব পাৰে পকা জলকীয়া লৈছোঁ যাতে কালাৰফুল দেখা যায় আৰু লৈছোঁ ইয়াতে মই নেমু তিনি টুকুৰা কাটি লৈছোঁ অকণমান টেঙা টেঙা হ'লে ভাল লাগিব আৰু যিহেতু দৈ টেঙা আছে দৈৰ পানীত টেঙা থাকিবই সেয়ে মই ইয়াতে বেছি নেমু টেঙা ইউজ কৰা নাই আৰু আহক এতিয়া ড্ৰিংকবিধ বনাবলৈ আৰম্ভ কৰোঁ ড্ৰিংকবিধ বনাবলৈ আমখিনি পেষ্ট কৰি ল'ব লাগিব সেয়ে মই ইয়াতে এটা মিক্সাৰ জাৰ লৈছোঁ আৰু এই মিক্সাৰ জাৰত মই পকা আমখিনি দি দিছোঁ অকণমান মই ৰাখি থৈছোঁ শেষত লাগিব আৰু এইখিনি এতিয়া মই ইয়াতে যিখিনি মোৰ দৈৰ পানী আছিলে সেই পানীখিনি দি দিছোঁ এনেদৰে পানীখিনি কাঢ়ি লৈছোঁ মোৰ দেখিছেনে গোটা যিখিনি দৈ আছে সেইখিনি ডাব দৈখিনি মই ৰাখি থৈছোঁ আৰু পানীখিনি ঢালি লৈছোঁ আৰু লগতে দিছোঁ মই চাৰিভাগৰ এভাগ নিমখ আপোনালোকৰ ওচৰত যদি কলা নিমখ আছে আপোনালোকে দিব পাৰে মোৰ ওচৰত বৰ্তমান নাই বাবে মই নিমখ দিছোঁ কলা নিমখেৰে সোৱাদটো আৰু অধিক কৰিব সেয়ে কলা নিমখ যদি আছে আপোনালোকে দিবলৈ চেষ্টা কৰিব আৰু ইয়াতে মই একেলগে দি লৈছোঁ নিমখৰ লগতে তিনি চামুচ চেনি আৰু মিক্সাৰ গ্ৰাইণ্ডাৰত এতিয়া আটাইখিনি ভালদৰে গ্ৰাইণ্ড কৰি ল'ম নেক্সট মই এটি আইনাৰ গিলাচ লৈছোঁ আৰু মই যিখিনি আম অলপ ৰাখি থৈছিলোঁ সেই আমখিনি মই লৈছোঁ গিলাচত লগতে জলকীয়া আৰু নেমুখিনি আৰু এতিয়া এডাল বাঁহৰ মাৰিৰে মই হেচি হেচি অলপ খুন্দি লৈছোঁ যেনেদৰে আমি মকটেল বনাওঁ ঠিক তেনেদৰে অকণমান এনেদৰে হেচি হেচি খুন্দি ল'ব যাতে আম নেমু আৰু জলকীয়াখিনি ভালদৰে মিক্স হৈ যায় আৰু ফ্লেভাৰটো বহুত ধুনীয়া আহে আৰু এনেদৰে অকণমান সময় মই ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া যিখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লৈছিলোঁ জুচখিনি আম আৰু দৈৰ পানীখিনি সেইখিনি মই এতিয়া ঢালি দিলোঁ আৰু এতিয়া এয়া চা সুন্দৰ আমাৰ এই চিলি মেংগোৰ ড্ৰিংকবিধ ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ এতিয়া কওকচোন বাৰু আজি কেনেকুৱা পালে মোৰ এই ড্ৰিংকৰ ৰেচিপিবিধ আপোনালোকৰ দেখি হয়তো একদম জিভাৰ পানী টপটপাই আছে নহয়নে বাৰু গতিকে দেৰি নকৰিব পকা পকা আম উঠাওক আৰু আজি এই ড্ৰিংকবিধ বনাবলৈ চেষ্টা কৰকচোন 100% চিয়'ৰ আপোনালোকে খুব সুন্দৰ এটি সোৱাদ পাব আৰু এনেদৰে ঘৰৰ সকলোৰে লগত পৰিৱেশন কৰিব ফ্ৰেণ্ডছ যিসকলে মোক বৰ্তমান নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিছোঁ আৰু এনেদৰে ভিডিঅ' মই লৈ আহি আছোঁ আজিলৈ ধন্যবাদ